Dear student, welcome to my YouTube channel. এই বছৰ হায়াৰ সেকেন্ডাৰী উত্তীৰ্ণ ছাত্ৰ-ছাত্ৰীক অসম চৰকাৰে প্ৰজ্ঞান ভাৰতী স্কুটি স্কিমৰ আণ্ডাৰত ডক্টৰ বাণীকান্ত কাকতি এৱাৰ্ড প্ৰদান কৰিব। এই এৱাৰ্ডৰ কাৰণে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব এই বিষয়ে মোৰ হাতত এটা লিষ্ট আছে, মই দেখুৱাই দিব বিচাৰিছোঁ যে এই লিষ্টত কি আছে। তোমালোকে যদি এই স্কুটিৰ বাবে এলিজিবল তেতিয়াহ'লে এই ডকুমেণ্টছ কেইখন রেডি করে রাখবা, তোমালক অতি সালে এই স্কুটি প্রদান করা হব। ইয়াতে আছে প্রজ্ঞান ভারতী স্কুটি স্কিম ডকুমেন্টস লিস্ট, এডমিট কার্ড, রেজিস্ট্রেশন সার্টিফিকেট, মার্কশিট, পাস সার্টিফিকেট, কলেজ আইডি প্রুফ নাইবা লিভিং সার্টিফিকেট, পাসপোর্ট সাইজ ফটো টু কপিস, পান কার্ড নাইবা বার্থ সার্টিফিকেট, আধার কার্ড নাইবা ভোটার আইডি কার্ড, পেৰেণ্ট আধাৰ কাৰ্ড নাইবা ভোটাৰ কাৰ্ড নাইবা পান কাৰ্ড যেতিয়া তোমালোকক ডিলাৰে কল কৰিব তেতিয়া এইকেইখন ডকুমেণ্টছ তোমালোকক লৈ যাবলৈ ক'ব। গতিকে তোমালোকে এইকেইখন ডকুমেণ্টছ ৰেডি কৰি ৰাখিবা। আৰু স্কুটিৰ বিষয়ে এতিয়ালৈকে কোনো ধৰণৰ নতুন আপডেট অহা নাই, কিন্তু তোমালোকক এই স্কুটি অতি সোনকালে প্ৰদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। ডিচেম্বৰৰ আগতে এই স্কুটি প্ৰদান কৰাৰ কাম ষ্টাৰ্ট কৰি দিব। আৰু যদি কাৰোবাৰ এই ডকুমেণ্টছৰ লিষ্ট লাগে তেতিয়াহ'লে এইটো ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা ডাউনলোড কৰিব পাৰিব।